হ্যালো গাইস, তো গুড মর্নিং। প্রথম বাজেছে 5টা, তো আজি যাচ্ছো সিপের লই সাংসারি। এখানে সোনকালে যাই পাব দিছে, 8টা বজাত বাগাত যাই পাব দিছে। তো মই পাজি এসে পাতা রাখিলো, খুব থুই আহিলো। চল অপন এক্সারসাইজ করিম, গা ধুম ভাত খাম, তারপরে যাম। গাইজ, মই গা ধুই উঠিলোঁ, ৰেডি হ'লোঁ, চব কাটি থ'লোঁ। এতিয়া মই ডাইৰেক্ট যাব লাগে, এতিয়াতো কাম বাকী নাই। বেগটো বস্তু ভৰাই লৈছোঁ আৰু কাপোৰ চাপোৰ চব পিন্ধি টিকাটখনো ল'লোঁ। এতিয়া ওলাওঁ ডাইৰেক্ট, এতিয়া আৰু কাম নাই হৈছে। তো এতিয়া খোজকাঢ়ি যাই পেলাই বাছত উঠোঁ সোনকালে। তো গাইজ, মই যাই আছোঁ, খোজকাঢ়ি যাই আছোঁ, বাছত উঠিবলৈ যাই আছোঁ। আমাৰ ৰাস্তাই যাওঁ, বাছত উঠোঁ প্ৰথমতে, সোনকালে যাওঁ। অলপ লেটে হ'ল নেকি? লেট হোৱা নাই অৱশ্যে, তাতে যদি ডাইরেক্ট গাড়ি পাও, গাড়িবিলাকে রখি রখি যায় তো। তো বাসর কারণে রখিলো, কিন্তু বাসখন নাপালো। বাসখন 6টা বজাত বাসখন আগতেই গুছি গেছে। তো মই এখন সৰু গাড়ি মেজিকত উঠি পেলাই দলগাঁওলৈ যাওঁ। দলগাঁওৰ পৰা বাস পাম, আৰু বিকি আহি আছে কপাতিৰ পৰা। তো তেওঁৰ লগত একেলগে দুই আমি বাছত উঠি যাম। তো দলগাঁৱত নামিলোঁ মই। দলগাঁৱত নামি পেলাই বাছৰ কাৰণে ৰখি আছোঁ, বিকি আহি আছে বাছখনত। এখন বাছতো একেলগে দৌৰি যাম। তো বাছখন চাব পাৰিছে, বাছখন আহি পাইছে। তো মই উঠোঁ বিকিৰ লগত। তো বিকি আৰু মই বহিলোঁ। তো এতিয়া আমি যাওঁ সেৱাঘাটলৈ যাওঁ। আহি বলোঁ। চ' আহি আহি আমি মঙলদৈ টাউন পাৰ হ'লোঁ। এখন মঙলদৈ পোষ্ট অফিচ, মঙলদৈ থানা। তো এতিয়া আমি ব্ৰিজখন পাৰ হৈ পেলাই ভেবাঘাট পাম। চ' আমি ভেবাঘাটত নামিলোঁ। এজন সুমন ৰখি আছে আৰু বহুত কেইজন আহিছে, আৰু আমাৰ বড়োও ৰখি আছে। বড়ো দাদা কিবা ক'ব নে? চ' আমি সকলোৱে এতিয়া নিৰঞ্জন ছাৰৰ কাৰণে ৰখি আছোঁ। এইটো নিৰঞ্জন ছাৰ আহি পাইছে। তো নিৰঞ্জন ছাৰৰ লগত আমি বাছত উঠোঁ, পাব্লিক বাছতে যাম। তো ছাৰৰ কাৰণে ছিটটো মোৰ কাষতে ৰাখিছোঁ, ছাৰ আৰু মই একেলগে বহিম। তো আমি আহি চাৰিআলি পালোঁ। চাৰিআলি বাছখন অলপমান ৰখিছে। তো চাৰিআলিৰ পৰা ডাইৰেক্ট এতিয়া আৰু চাংচাৰিত ৰখিব। চাংচাৰিৰ চিপেটৰ সন্মুখতে আমি নামিম। তো আমি আহি পালোঁ ফাইনেলি চিপেটৰ সন্মুখত। আমি নামি দিছোঁ আৰু আমি গেটখনেৰে আমি এতিয়া ভিতৰলৈ সোমাই যাওঁ। ছাৰ, আপুনি আপোনাক মাতা হৈছিল নে? আপোনাক মাতা হোৱা নাছিল নেকি? তো আমাৰ সকলোৰে নাম ইয়াতে এণ্ট্ৰি হোৱাৰ পিছত আমি গ'লোঁ এন আই ছাৰ আৰু মেমৰ পিছে পিছে। তো আমাক মেমে ভিতৰলৈ সোমাই লৈ গ'ল। পিছত আমি প্ৰথমতে গ'লোঁ কনফাৰেঞ্চ ৰুমত। কনফাৰেঞ্চ ৰুমত আমি সকলোৱে একেলগে বহিলোঁ। আমাক একেখনকৈ পেপাৰ দিয়া হ'ল। তাতে চিপেটৰ যিটো কোৰ্চ আছে, তিনিটা চাৰিটা যিকেইটাই কোৰ্চ আছে, কোৰ্চৰ বিষয়ে তাতে লিখা আছিলে। তো আমি পঢ়ি পঢ়ি চালোঁ। তাৰপিছত আমাক লৈ যোৱা হ'ল প্ৰথমতে টুল ৰুমলৈ। টুল ৰুমত প্ৰথমতে আমি বহুতো মল্ড চালোঁ। তাৰপিছত এটা চি এন চি মেচিন বুলি আছিলে, সেইটো চালোঁ। তাতে প্ৰগ্ৰাম কৰি দিয়াৰ পিছত বস্তুবিলাক অকলে অকলে হৈ থাকে। তাৰপিছত আমি মহামাৰা ৰেকেটখন বনোৱা দেখা পালোঁ। তাৰপিছত আমি গ'লোঁ ফাৰ্ষ্ট ফ্ল'ৰত ডিজাইন ডিপাৰ্টমেণ্টত। ডিজাইন ডিপাৰ্টমেণ্টৰ মাজত আছিলে কেড চেণ্টাৰ। তাতে ছফ্টৱেৰবোৰ ইউজ কৰি কেনেকৈ ডিজাইন কৰা হয় সেইটো মেমে আমাক শিকালে।
তাতে দুটা সফটওয়্যার ইউজ করা হৈ আছিল এনএক্স আৰু অটোকেড বুলি কিয়া সফটওয়্যার তাতে ডিজাইন করা হয় আপোনালোকে চাব পাৰিছে স্ক্রিনত উফালতৰ অটোকেড আৰু বাফালতৰ এনএক্স তাৰ পিছত আমি গলো প্ৰসেসিং ডিপাৰ্টমেণ্টৰ এবোৰ আপোনালোকে চাব পাৰিছে ৰ মেটেৰিয়েল গল তাৰ পিছত তাৰ অটোমেটিক মেচিন আমি চালো এটোটো ড্ৰিলিং হৈ আছিল তাৰ পিছত আমি চাবলৈ গলো প্লাষ্টিকৰ পলিথিনবোৰ কেনেকৈ বনোৱা হয় আপোনালোকে চাব পাৰিছে ভিডিঅ'টোত তাৰপিছত আমি চালোঁ নিউট্রিচইচ বিস্কুটৰ যিটো ফ্ৰী পোৱা যায় টিফিনটো সেইটো বনোৱাটো আমি চালোঁ তাৰপিছত আমি চালোঁ এইটো মল্ড বনোৱা মেচিন অট'মেটিক মেচিন তাৰপিছত আমি আকৌ গ'লোঁ কনফাৰেন্স ৰুমত তাত আমি চাহ জলপান খালোঁ আৰু তাৰপিছত আমি গ'লোঁ টেষ্টিং ডিপাৰ্টমেণ্টত টেষ্টিং ডিপাৰ্টমেণ্টত বহুতকেইটা যন্ত্ৰ আছিল এইটো মেচিনত প্লাষ্টিকৰ টেনশ্যনটো জোখা হয় এইটো মেচিনত প্লাষ্টিকৰ কোৱালিটি চেক কৰা হয় মই সকলোকে চিপেটৰ কোৰ্চৰ নামকেইটা কৈ দি আছোঁ প্ৰথমতে কওঁ ডিপ্ল'মা ইন প্লাষ্টিকছ টেকন'লজি DPT এইটো তিনি বছৰৰ কোৰ্চ হয় আৰু ইয়াতে এণ্ট্ৰি কোৱালিফিকেশ্যন হ'ল 10 ষ্টেণ্ডাৰ্ড যোনে মেট্ৰিক পাছ কৰিছে সিহঁতে ইয়াতে এডমিশ্যন ল'ব পাৰে নেক্সটটো হ'ল ডিপ্ল'মা ইন প্লাষ্টিকছ মল্ড টেকন'লজি DPMT তো এইটো ডিউৰেশ্যনো হ'ল 3 বছৰৰ আৰু এইটোতো মেট্ৰিক পাছ কৰি পেলাই এডমিশ্যন ল'ব পাৰে আন এটা কোৰ্চ হ'ল PGD PPT পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন প্লাষ্টিকছ প্ৰচেছিং এণ্ড টেষ্টিং চ' এইটো ডিউৰেশ্যন হ'ল 2 বছৰৰ আৰু ইয়াতে এণ্ট্ৰি পাবলৈ আপোনাৰ কোৱালিফিকেশ্যন থাকিব লাগিব BSc আজি আমি আহিলোঁ চিপেট চিপেট চোৱা হৈ গ'ল এতিয়া আমি যাব ওলাইছোঁ কাগজ ফটো উঠি আছে বেলেগ কলেজৰ আৰু এতিয়া আমি যাওঁ আৰু ইয়াৰ পৰা মললৈ যাম আমাৰ ছাৰ আহি আছে তো আমি চিপেটৰ পৰা এতিয়া ওলাই আহিছোঁ এতিয়া ৰাস্তাত ৰখি আছোঁ আমি বাছৰ কাৰণে তো ভালেখিনি সময় ৰখি থকাৰ পিছত আমি গম পালোঁ যে বাছবোৰ ইয়াতে নৰখে তো আমি সকলোৱে মিলি খোজকাঢ়ি চাংচাৰি বাছ ষ্টপলৈ গ'লোঁ অৱশেষত আমি এখন বাছ পালোঁ বাছত ছিট নাছিলে আমি থিয় হৈ কেনেবাকৈ চিপা চিপিত বহি বহি গ'লোঁ আমি তো যিহেতু বেছিভাগৰ ঘৰ মংগলদৈৰ আশে পাশে আছিল চ' সকলোৱে ভেবাৰ ঘৰত নামিলে মই আৰু বিকি থাকিলোঁ বিকি নামিব দলগত মই নামিম বেছি মাৰি যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিল নিশ্চয় লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব তো লগ পাম আপোনালোকক আন এটা ব্লগত তো আজিলৈ টাটা।